দুটা স্পৰ্শকাতৰ বিষয় প্ৰথম বিষয়টো হৈছে যে এই যি তেত্ৰিছ বছৰৰ পিছত ঊনৈছশ একানব্বৈ চনত অসমত এটা প্ৰলয়ংকৰী বান হৈছিল আৰু সুদীৰ্ঘ তেত্ৰিছ বছৰ বছৰৰ পিছত পুনৰ যি প্ৰলয়ংকৰী বান আহিল বৰলুইত আৰু এই বানে সৰ্বত্ৰ বিস্তৰ ক্ষতিসাধন কৰিছে যোৰহাট জিলাও বাকী পৰি ৰোৱা নাই যে যোৰহাট জিলাৰ বিভিন্ন প্ৰান্তত কৃষক ৰাইজৰ পৰা আৰম্ভ কৰি নৈপৰীয়া ৰাইজৰ প্ৰত্যেকেই কিন্তু এই বানৰ কবলত পৰি তেওঁলোকৰ সকলো হেৰুৱাই সৰ্বশ্ৰান্ত হৈ পৰিল আৰু সমান্তৰালভাৱে আমি এটা দৃশ্য সকলোৱে দেখিলোঁ যে এইবাৰ যি বান প্ৰলয়ংকৰী বান এই বানত যি মাজুলীৰ যিটো পৰিৱেশ সৃষ্টি হ'ল নদীদ্বীপ মাজুলীৰ যি চকুলো সেই চকুলো সকলোৱে উপলব্ধি কৰিছে বা সকলোৱে প্ৰত্যক্ষ কৰিলে আৰু এই মুহূৰ্তত অতিকৈ এটা বি স্পৰ্শকাতৰ আৰু দুৰ্ভাগ্যজনক কথা যে অতি এখন আশাৰ সেতু যিখন সেতু দুহেজাৰ ষোল্ল বৰ্ষত তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনত যোৰহাট মাজুলী সংযোগী যিখন আশাৰ সেতুৰ শুভাৰম্ভ হৈছিল সেই আশাৰ সেতুখনতে কিন্তু বৰ্তমান অনিষ্ঠতা আহিছে স্থবিৰতা আহিছে কাৰণ আমি বান যি আচলতে প্ৰলয়ন কৰি বানৰ কথা কৈছোঁ সেই বানে কিন্তু বিস্তৰ ক্ষতিসাধন কৰিলে যি ঠিকাদাৰী প্ৰতিষ্ঠান ইউ বি ব্ৰীজ কনষ্ট্ৰাকশ্যন যিটো ঠিকাদাৰী প্ৰতিষ্ঠানে যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণ কৰি আছিল সেই প্ৰতিষ্ঠানটোৰ বিস্তৰ ক্ষতিসাধন কৰিলে ইতিমধ্যে আমি এই যি সময়ত আচলতে হঠাৎ পানী ক্ষীপ্ৰগতি বাঢ়ি আহিছিল তাৰপিছত কেনেধৰণে এই যিটো শিবিৰ কনষ্ট্ৰাকশ্যন ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ যিটো শিবিৰ সেই শিবিৰটো প্ৰায় ডেৰশ শ্ৰমিক কৰ্মচাৰী কেনেধৰণে আৱদ্ধ হৈ পৰিছিল আমি সেয়া দেখুৱাইছিলোঁ আৰু কেনেধৰণে এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীয়ে ইয়াৰ পৰা উদ্ধাৰ কৰি লৈ গৈছিল সেই দৃশ্য আমি দেখুৱাইছিলোঁ আৰু শেহতীয়াকৈ আমি আজি এই যি আচলতে যি শিবিৰত আমি উপস্থিত হৈছোঁ যিটো কনষ্ট্ৰাকশ্যন ঠিকাদাৰী প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানৰ শিবিৰত উপস্থিত হৈছোঁ ইতিমধ্যে আমাক অৱগত কৰিছে যে এই প্ৰতিষ্ঠানটো বিশ্বৰ ক্ষতিসাধন কৰিছে প্ৰথম ক্ষতি হৈছে যে এই যি আচলতে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছিল সেই স্থানত যি আচলতে দলং যি আচলতে তেওঁলোকে পথ তৈয়াৰ কৰিছিল সেই পথটো আশী শতাংশ ইতিমধ্যে নিশেষ হৈ গৈছে বিভিন্ন স্থানত ছিঙি পেলাইছে আৰু দ্বিতীয়তে ইয়াৰ যিহেতু দলং নিৰ্মাণৰ কাৰণে যিসমূহ যাৱতীয় সামগ্ৰী সেই সামগ্ৰীসমূহৰ ভিতৰত তেওঁলোকৰ ত্ৰিছ চল্লিছ লাখ টকাৰ চিমেণ্ট ইতিমধ্যে পানীত ডুবি সেয়া তেওঁলোকে এটা ডাঙৰ লোকচান হৈছে আৰু যিসমূহ মেচিনেৰিছ আছিল সেইসমূহৰ বিশ্বৰ ক্ষতিসাধন হৈছে মই এগৰাকী জ্যেষ্ঠ জনসম্পৰ্কৰক্ষী বিষয়া আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ গোটেই কথাখিনি কেনেকুৱা ধৰণে আপোনালোকে যি আচলতে এটা পৰিৱেশৰ সন্মুখীন হ'ল কেনেধৰণে আৱদ্ধ হৈ আছিলে কেনেধৰণে আপোনালোকক লৈ যোৱা হ'ল আৰু যিখিনি ক্ষয় ক্ষতিৰ কথা কৈছে গোটেইখিনি আমাৰ প্ৰথম দিনাখনি শনিবাৰে পিছবেলালৈ পিছবেলাৰ যেতিয়া পানী বাঢ়িছে তেতিয়া আমাৰ নৰ্মেল আগত যেনেকৈ কাম কৰে তেনেকৈ কাম কৰি থকা হৈছিলে শনিবাৰে হঠাৎ যিটো পৰঙ কালি বান আহিলে বান অহাৰ লগে লগে মানুহখিনি এক প্ৰকাৰে দিশহাৰা হৈ গ'ল ক'ত যাব কোনে কি কৰিব এনেকুৱা দেখা অলপ চব মানে নিজৰ নিজৰ প্ৰাণৰ বচাবলৈ গৈ মমতাত মানে তেওঁলোকে আঁতৰিয়াৰ পৰা গুচি গ'ল আৰু যোৱাৰ লগে লগে আমি যথেষ্ট আমি সহায় ধন্যবাদ এছ ডি আৰ বাহিনীক আমাৰ ৰজাবাৰীতে ৰজাবাৰী ষ্টিতৰ আমাৰ যিটো ৰাইজ দিয়া ভৰত কোৱা মানুহ আহিলে তেওঁলোকে যথেষ্ট সহায় কৰিলে কিন্তু সেইখিনিত সেইখিনিকে ঠিকে তাৰ পাছত যিটো পৰিস্থিতি যে এটা পানী বাঢ়ি গ'ল আমাৰ কোনো মানুহ নাথাকে সেইটো সময়ত ইয়াৰ দুষ্কৃতিকাৰে যথেষ্টখিনি আমাৰ মানে আপোনাৰ প্ৰাকৃতিক দুৰ্যোগেতো অলৰেডি কৰিছিলেই কিন্তু আমাৰ প্ৰাকৃতিক দুৰ্যোগৰ উপৰিও আমাৰ দুষ্কৃতিকাৰে আমাৰ যথেষ্টখিনি দেখিছে এতিয়া এই এই প্ৰজেক্টটো চলিবৰ কাৰণে যিখিনি মেচিনেৰী বস্তু আছিলে সেই মেচিনেৰী বস্তুখিনি সম্পূৰ্ণভাৱে তেওঁলোকে বিকল কৰি পেলালে কোনোবা এখনৰ পাথ খুলি নিলে কোনোবা এখনৰ মতে সম্পূৰ্ণভাৱে কোনো এটা এখন আপোনাৰ যিমান দেখিছে ৰাস্তাত এতিয়া দেখিব আপোনালোকে যিটো কাৰণে আমাৰ এতিয়া এই কামৰ যিটো কখৰ গতিত চলিবলৈ আছিলে স্তবিৰতাৰ হৈ গৈছে কিমান ক্ষয় ক্ষতি হৈছে বা আপোনালোকে এই যিটো আকৌ পুনৰ যিটো আচলতে আপোনালোকে গতিত কামটো কৰি আছিলে হয় সেই গতিটো আহিবলৈ আৰু কিমান দিনৰ প্ৰয়োজন হ'ব এতিয়া সম্পূৰ্ণ আমাৰ উৰ্ধতম কৰ্তৃপক্ষক আমি অলৰেডি তেওঁলোকৰ লগত আমি কথা পাতিছোঁ তেওঁলোকে আমি কম সময়ৰ ভিতৰতে তেওঁলোকে আমাৰ লগত এখন ইয়াত গুৰুত্বপূৰ্ণ মিটিঙত বহিব সেই মিটিংখনৰ ভিতৰতে আমি তেওঁলোকৰ আগত যিখিনি আমি সমস্যাৰ সন্মুখীন হৈছোঁ এতিয়া কাম কৰিব নোৱাৰা সেইখিনি তেওঁলোকক আমি কৰ্তৃপক্ষক জনাম কৰ্তৃপক্ষক জনোৱাৰ পাছত আমাৰ এখন গভৰ্ণিং বডিয়ে যিটো ডিচিশ্যন ল'ব কিন্তু মই জানো অতি সোনকালে আমি এই আগৰ যিটো পোখৰ কাম এই কামটো আমি উন্নত কৰিব কাৰণে আমি সম্পূৰ্ণ চেষ্টা আগবঢ়াম পঢ়ো বাট পথ শেষ হৈ গৈছে বাট পথটো সম্পূৰ্ণভাৱে বিধ্বস্ত হৈছে যাৰ বাট পথ আপোনাৰ এশ বাখন আশী শতাংশ ইয়াতে শেষ হৈ গৈছে আপোনালোকে নিশ্চয় দেখিছে ভিডিঅ' ভিজুৱেল আছে সম্পূৰ্ণভাৱে বাট পথ সম্পূৰ্ণভাৱে নষ্ট হৈ গৈছে আৰু আৰু যিটো কথা কৈছে আপোনাৰ ইয়াতে কি বহু চিমেণ্ট পানীত তিতি গৈছে কৈছে কিমান পৰিমাণৰ কিমান মূল্যৰ চিমেণ্ট আপোনাৰ এতিয়াতো সম্পূৰ্ণভাৱে ক'ব নোৱাৰোঁ তথাপিও আমাৰ ত্ৰিছ চল্লিছ লাখ টকাৰ বেছি হ'লেও কম নহ'ব যিটো আমাৰ চিমেণ্টৰ অলৰেডি আমাৰ লোকচান হৈছে আৰু তেনেকৈ আমাৰ বহুত আমাৰ ষ্টিল ৰ'দ ইয়াৰ পৰা চুৰ হৈছে চিলিণ্ডাৰ চুৰ হৈছে কাটিং ব্লেড চুৰ হৈছে অন্যান্য যিখিনি এটা প্ৰজেক্টত যিখিনি অতি সহজ মানে অতি সহজভাৱে ক'বলৈ আমি এইটো বেয়া লাগিছে আমাৰ নিশ্চয়কৈ যিহেতু এটা এটা সকলোৱে এইটো ঘোষণাই হৈছে যে দুহেজাৰ ছাব্বিছ বৰ্ষতে এইখন যিখন সপোনৰ সেতু আশাৰ সেতু বুলি কোৱা হৈছে এই সেতু মুকলি কৰি দিয়া হ'ব সেয়া সম্ভৱ হ'বগৈ প্ৰথম অৱস্থাতটো আমি যেতিয়াৰ পৰা দুহেজাৰ একৈছ চনৰ পৰা যেতিয়া এই বি আৰ চি বডিৰাইন কোম্পেনী যেতিয়া এই কামটো তেওঁলোকে হাতত লৈছিলে যিটো আপোনালোকে দেখিছে এসত্তৰটা খুতাৰ ভিতৰত অলৰেডি প্ৰায় আপোনাৰ ছিক্সটিন এইটটা সূতা অলৰেডি প্ৰায় কমপ্লিট হৈ গৈছে দুয়োটা পাৰৰ দুটা পাৰৰ ভিতৰত সেইমতে চাবলৈ গ'লে আমি যথেষ্ট আশাবাদী আছিলোঁ যেন এটা সময় গতানুগতিক সময়ত আমি এইখন সম্পূৰ্ণভাৱে উলিয়াই দিম কিন্তু এতিয়া মই দেখিছোঁ এইটো যিটো লাহামত এতিয়া আমাৰ এইটো আমাৰ লগত প্ৰাকৃতিক দুৰ্যোগেই হওক বা মানুহৰ যিটো দুষ্কৃতিকাৰী যিটো প্ৰভাৱ মই দেখা নাই যেন এইটো অতি সোনকালে যেন এটা সময় পিৰিয়ডত দুহেজাৰ ছাব্বিছৰ সময় পিৰিয়ডত যেন হ'বগৈ মই আশা একেবাৰে কম দেখিছোঁ ইয়াত যিহেতু পানীৰ সময়ছোৱাত ইয়াতে চিকিউৰিটি ব্যৱস্থা আছিলে আমাৰ চিকিউৰিটি সেইটো সময়ত মানে আমাৰ চিকিউৰিটি ঊনৈছজন আছিলে সেই পানী থকা অৱস্থাত এতিয়া এনেকুৱা হ'ল যেতিয়া পানী এপকাল অকণ ওপৰ হৈ গ'ল তেওঁলোকে মানে তেওঁলোকৰ উদন কৰি কথা নহয় চিকিউৰিটিখিনি ইয়াৰ পৰা গুচি গৈছিলে আমি দুদিনৰ পাছতহে চিকিউৰিটি আনিবলগীয়া আছিল কাৰণ আনিব কাৰণো আমাক এজিয়া পানী সহায় কাৰণে পাছতহে আমি ইয়াত থাকিবৰ কাৰণে খাবৰ কাৰণে এটৰ পৰা পানীৰ কাৰণে হাহাকাৰ অৱস্থা হৈছিলে য'ত চিকিউৰিটিৰ কাৰণেও এটা অসম্ভৱ এটা ডিউটি দিয়াটো এইখিনি কথা আৰক্ষী প্ৰশাসনক জনোৱা হৈছিল হয় আমি তেওঁক প্ৰশাসনৰ লগত আমি তেওঁলোকৰ লগত আমি যোগাযোগ কৰিছোঁ মই মই অকণমান মেচিনেৰিছৰ কথা আমি জানিম এগৰাকী সেই বিভাগৰ এজন ইয়াতে কৰ্মচাৰী আছে মই তেওঁৰ পৰা কিছু কথা জানিব লাগিব যিহেতু বহু ইয়াতে গাড়ীয়ে হওক বা আন আন যিসমূহ মেচিন আছিলে সেইখিনি ইতিমধ্যে বেয়া হৈ গৈছে বা অকামিলা হৈ গৈছে বুলি কোৱা হৈছে গোটেই কথাখিনি কেনেকুৱা কিমান হৈছে বা কেনেকুৱা হ'ল কি হ'ল গোটেই কথাখিনি আমাৰ এশ এশৰ ওপৰতে আছে মেচিনাৰী গাড়ী মেচিনাৰী বেছিভাগেই মানে নচলা অৱস্থাত আছে বৰ্তমান টাৰ্ণিং অৱস্থাত নাই সেইখিনি বিকল হৈ গৈছে বিকল হৈ গৈছে পানী সোমোৱাৰ কাৰণে পানী সোমোৱাৰ কাৰণে আৰু চুৰি বহুত হৈ গ'ল বেটেৰীৰ পৰা ডিজেল থিজেল কিবাকিবি টেংকি চেংকি ভাঙি দিছে বহুতখিনি লোকচান হৈছে সেইখিনি এতিয়া হেৰি কৰা ৰিপেয়াৰিং এতিয়ালৈকে কৰাব পৰা নাই আমাৰ মেকানিক ষ্টাফ যিবিলাক আছে সেই চুটিত গৈছিলে মানে ওলাই গৈছিলে ইয়াৰ পৰা ইয়াত পানী পানী হওঁতে গুচি গৈছিলে হয় তে এতিয়া আহিব পৰা নাই হয় অহাৰ পিছতহে হ'ব মানে ফাইণ্ড আউট কৰিব কিমান চুৰি হ'ল কি হ'ল বেটেৰী পঁচিছ ত্ৰিছটা বেটেৰী চুৰি হৈ গ'ল গাড়ী আৰু গাড়ীৰ বেট্ৰী হয় বেছিভাগ মেচিনাৰী মানে চলিব পৰা অৱস্থাত নাই এনেকুৱা আৰু এতিয়া নতুনকৈ আনিবলৈও পথৰ অৱস্থা বেয়া পথৰ অৱস্থা বহুত বেয়া হৈ আছে বৰ্তমান

এতিয়া বেছি নাই দুজন এজনকে আহি আছে অ বেছি নাই দহ পোন্ধৰ জন মান আছে এতিয়া বাকী সকলো নাই হোৱা নিশ্চয় ইয়াতে মই আকৌ কৈছো যে আমি সেই পৰিৱেশটো দেখুৱাইছিলো প্ৰায় ডেৰশ বিষয়া কৰ্মচাৰী ইয়াত আৱদ্ধ হৈ পৰিছিল যেতিয়া হঠাৎ বান্ধ আহিছিল আৰু তেতিয়া তেওঁলোকক এছ ডি আৰ এফে ইয়াৰ পৰা উদ্ধাৰ কৰি লৈ গৈছিল আৰু অতি দুৰ্ভাগ্যজনক কথা ইতিমধ্যে অৱগত কৰিছে যে ইয়াৰ যিসমূহ মেচিনেৰিজ পাৰ্ট বা আন আন যিসমূহ সামগ্ৰী কিন্তু সেই ভূতৰ ওপৰত দানস পৰা দি যেতিয়া বান্ধ আহিছিলে প্ৰাকৃতিক দুৰ্যোগে এই পৰিৱেশ এটা ভয়ংকৰ পৰিৱেশ সূচনা কৰিছিলে তেতিয়াই কিন্তু ইয়াৰ বহুখিনি সামগ্ৰী চুৰি হ'ল বুলি কৈছে আৰু সেই সন্দৰ্ভত ইতিমধ্যে আৰক্ষীকো জন জনাইছে কিন্তু আমি এই কথাটোহে অৱগত কৰিব বিচাৰিছোঁ যে দুহেজাৰ ছাব্বিছ বৰ্ষত এই যিখন আহাৰ সেতু যোৰহাট মাজুলী সংযোগী দলং সেই দলংখনৰ যিটো সপোন মাজুলীবাসীৰ আছিল সেই সপোনত কিন্তু স্থবিৰতা আহিছে কাৰণ এতিয়া গোটেই বাটটো যি পথাৰে পথেৰে ইয়ালৈ সামগ্ৰী লৈ অহা হয় সেই পথটোৰ বিভিন্ন প্ৰান্তত ছিঙি ছিঙি লৈ গৈছে আৰু এইসমূহ পুনৰ আচলতে মেৰামতি কৰাৰ পিছতে এই যি আচলতে দলংৰ নিৰ্মাণ কাৰ্য সেই নিৰ্মাণ কাৰ্য পুনৰ আৰম্ভ হ'ব সেই কথাটো স্পষ্ট হৈ পৰিছে আৰু ইয়াৰ যিসমূহ আচলতে সামগ্ৰী আছে সেই সামগ্ৰীসমূহৰো কিন্তু বিস্তৰ ক্ষতিসাধন কৰিলে বুলি ইতিমধ্যে অৱগত কৰিছে কৰ্তৃপক্ষই